লক্ষীমপুৰ জিলাত থকা এছিয়া বিখ্যাত দুলুং অভয়াৰণ্যক ৰাষ্ট্ৰমুখী কৰিবৰ কাৰণে আয়োজকসকলে ইতিমধ্যে আয়োজন কৰিছে দুলুং মহোৎসৱ। অহা ডিচেম্বৰ মাহৰ 22-23 আৰু 24 তাৰিখে তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে এই স্থানতে সেই দুলুং মহোৎসৱ আৰম্ভ হ'ব আৰু সেই দুলুং মহোৎসৱত বিভিন্ন প্ৰান্তৰ অসমৰ বিভিন্ন প্ৰান্তৰ লগতে ওচৰ চুবুৰীয়া অৰুণাচল আৰু নৰ্থ ইষ্টৰ যিসকল উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিনিধি আহিব আলহী আহিব তেওঁলোকৰ কাৰণে বিশেষ ধৰণৰ ব্যৱস্থা কৰিছে আৰু মই দেখুৱাই আছোঁ সমগ্ৰ পৰিৱেশ ইতিমধ্যে আয়োজন প্ৰায় সম্পূৰ্ণ হৈছে। এই স্থানতে অহা 22-23 আৰু 24 ডিচেম্বৰত দুলুং মহোৎসৱ উদযাপন হ'ব আৰু পুনৰ জনাইছোঁ দৰ্শকসকলক যে লক্ষীমপুৰ জিলাৰ ভিতৰত থকা অসম অৰুণাচল সীমান্তৱৰ্তী দুলুং অভয়াৰণ্য হ'ল এছিয়া বিখ্যাত চিয়ানাহৰ কাৰণে এছিয়া বিখ্যাত আৰু এই দুলুং মহোৎসৱতে দুলুং অভয়াৰণ্যখন পুনৰ এবাৰ প্ৰত্যক্ষ কৰাৰ যিসকল প্ৰকৃতিপ্ৰেমী আছে তেওঁলোকে সুযোগ পাব আৰু সেই দুলুং মহোৎসৱৰ লগত সংগতি ৰাখি ইতিমধ্যে হাতী চাফাৰী জীপ চাফাৰী তম্বুত ৰাতি যাপন নদীৰ ওপৰত ৰাফটিং প্ৰাকৃতিক পৰিৱেশত ৰাতি যাপন তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী কাৰ্যসকলে ৰাখিছে আৰু সকলোখিনি কৃতকাৰ্য কৰিবৰ কাৰণে ইতিমধ্যে আয়োজকসকলে দিনে নিশাই কষ্ট কৰি আছে। মোৰ লগত আয়োজক একাংশ উপস্থিত আছে, মই কথা পতাৰ যত্ন কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ যে কেনেকুৱা আয়োজন, কেনেকুৱা আপোনালোকে দেখিছে আমাৰ ইয়াত যথেষ্ট পূৰ্ণগতিত কাম চলি আছে। আমি সকলো ৰাইজৰ সহায় সহযোগিতা কামনা কৰিলোঁ। 22-23-24 তাৰিখে আমাৰ সকলো অনুষ্ঠানবিলাক আৰম্ভ হ'ব, সকলো ৰাইজৰ সহযোগিতা আমি কামনা কৰিলোঁ। ধন্যবাদ। আৰু আছে আয়োজক, মই কথা পতাৰ যত্ন কৰিম যে চাওক যে দুলুং অভয়াৰণ্যখন ইতিমধ্যে আমি তুলি ধৰাত ৰাষ্ট্ৰৰ ওচৰত তুলি ধৰাত যে লক্ষীমপুৰ জিলাত থকা দুলুং অভয়াৰণ্য এছিয়া বিখ্যাত চিয়ানাহৰ কাৰণে হয়তো এই উৎসৱৰ পৰা তেওঁলোকৰ এটা বাৰ্তা যাব চাগে, নহয় জানো? বা উৎসৱৰ আপোনালোকৰ লক্ষ্য উদ্দেশ্যৰ বিষয়ে অকণমান কওক। আমাৰ লক্ষ্য উদ্দেশ্য হৈছে দুলুং ফৰেষ্ট, সেইটো 9,900 হেক্টৰ মাটিৰে আৱৰি আছে। আমি সেইটো ৰাষ্ট্ৰীয় পৰ্যায়ত আমি অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰত আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে এছিয়াৰ ভিতৰত আমি চিয়ানাহৰ আমাৰ এই দুলুঙতে পোৱা যায় আৰু এই ফেষ্টিভেলৰ জৰিয়তে আমি বিভিন্ন কাৰ্যসূচী ইয়াতে ৰখা হৈছে। 22 তাৰিখৰ পৰা আৰম্ভ হ'ব। এই 22 তাৰিখত আমাৰ দুলুং অভয়াৰণ্যখন কি ধৰণে আমি সুৰক্ষিত কৰি ৰাখিব পাৰোঁ সেই বিষয়ে ইয়াতে ছেমিনাৰ দিয়া হৈছে। ইয়াতে আমি ধেমাজি আৰু লখিমপুৰ বিভিন্ন কলেজ আৰু বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীক আমন্ত্ৰণ জনাইছোঁ, তেখেতসকলে সেই ছেমিনাৰত অংশগ্ৰহণ কৰিব। ইয়াৰ পিছতে আমাৰ লোককৃষ্টি, বিভিন্ন জনগোষ্ঠীৰ লোককৃষ্টিবিলাক ইয়াতে প্ৰদৰ্শন কৰা হৈছে আৰু 22-23-24 তিনিওটা নিকায় আমাৰ সামন্ত্ৰিত শিল্পীসকল আহিব আৰু গীত পৰিৱেশন কৰিব আৰু ইয়াতে আমি অট বেলুনৰ ব্যৱস্থা কৰিছোঁ আৰু হাতী চাফাৰী আৰু জীপ চাফাৰীৰ ব্যৱস্থাও কৰিছোঁ 22 তাৰিখৰ পৰা। এইখিনি এডভেঞ্চাৰ যিসকলে ভাল পায় এই দুলুং মহোৎসৱত আহি সেই এডভেঞ্চাৰত অংশগ্ৰহণ কৰিব পাৰিব, নহয় জানো? হয় হয়। গতিকে আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি অনুৰোধ জনাব বিচাৰিছোঁ অসমৰ বিভিন্ন অঞ্চলত আহিবলগীয়া বা ভাবি থকা মানুহে দুলুংখন অলপ চাম বুলি ভাবিছে, দুলুঙৰ লগত পৰিচয় হ'ব পাৰিব আৰু এডভেঞ্চাৰ কৰিব পাৰিব, হট বেলুনত উৰিব পাৰিব বা নদীৰ ওপৰত সোৱণশিৰিৰ ওপৰত ৰাফটিং কৰিব পাৰিব, জীপ চাফাৰী কৰি দুলুঙৰ ভিতৰলৈ যাব পাৰিব, অভয়াৰণ্যখনৰ ভিতৰলৈ ইত্যাদি ব্যৱস্থা কৰা হৈছে দুলুং মহোৎসৱৰ লগত সংগতি ৰাখি। মোৰ লগত আৰু এজন আছে, কথা পতাৰ যত্ন কৰিম যে আপোনালোকে অতি আন্তৰিকতাই দেখিছোঁ দুলুং মহোৎসৱ প্ৰত্যেক বছৰে পাতি আহিছে, এইটো এইবাৰ কিমান নম্বৰ, কিমান সংখ্যক দুলুং মহোৎসৱ আৰু ইয়াত নতুনকৈ কি কি সংযোগ কৰা হৈছে? এইটো দ্বিতীয় সংখ্যক। আমি ক'ভিড আৰু অন্যান্য কাৰণত আমি আৰু ব্যয়বহুল অনুষ্ঠান এটা হয়তো, গতিকে খৰচাক এইবিলাক সকলো দিশ চাই 2015 চনৰ পিছত আকৌ আমি এতিয়া 8 বছৰ বিৰল আমি কৰিব লাগিছিলে 3 বছৰৰ পিছত, কিন্তু এতিয়া 8 বছৰ হৈ গ'ল, এই ক'ভিডৰ কাৰণে থাকি গ'ল, অন্যান্য অসুবিধাৰ কাৰণে থাকি গ'ল। নতুন কাৰ্যসূচী এইবাৰ আমাৰ আমি এইটো ফেষ্টিভেলত বিশেষকৈ জীপ চাফাৰী হাতী চাফাৰী এইকেইটা ইভেণ্ট কৰিছোঁ আৰু হট বেলুন আছে, আমাৰ পেৰা ৰাফটিঙো আছে, সেইটো হ'ব, সেইখিনি থাকিব আৰু ছেমিনাৰকেইটা খুব সুন্দৰ ছেমিনাৰ দুটা কৰিছোঁ আমি ইয়াতে, বিশেষকৈ এই অঞ্চলৰ জলাশয় নদী নলা এইবিলাক লৈ আৰু পক্ষীকুল জীৱকুল যিটো জৈৱ বৈচিত্ৰ সংৰক্ষণ কেনেকৈ কৰিব পাৰি এই বিষয়বস্তুখিনি তাতে গোটেইখিনি সামৰি লোৱা হৈছে। আলহী কেনেকুৱা ধৰণৰ আলহী ইতিমধ্যে অহাটো নিশ্চিত হৈছে বা এই আলোচনা চক্ৰবিলাকতে হওক বা মুকলি সভাত অসম চৰকাৰৰ সহযোগ কেনেকুৱা বা কেনেকুৱা ধৰণৰ আলহী ইয়াত অংশগ্ৰহণ কৰিব? আমি মুকলি সভালে অসম চৰকাৰৰ জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক, তেখেতক মাতিছোঁ আৰু মন্ত্ৰী
শিক্ষামন্ত্রী রনোজ পেগু ডাঙরিয়াক মাতিছো আমার লক্ষিমপুর জেলার যে কেগী বিধায়ক আটাইকেগে এলাই নিমন্ত্রণ জানাইছো। ইয়ার পরে আলোচনা চক্রত আমার এগারী ভারত সরকারের মন্ত্রালয়ের পরিবেশ বন সেইটো ডিপার্টমেন্টের এগারী সাইন্টিস্ট জে পার্থ দাস তেখেতক মাতিছো আর আমার প্রাক্তন প্রকৃতিবিদ আমার লক্ষিমপুর জেলার তদানীতন উপায়ুক্ত আনোয়ারুদ্দিন চৌধুরী আহিব আর আমার কৃষি বিজ্ঞানী ডক্টর প্রবাল শইকীয়া ডাঙরিয়া আহিব আর আমার এই অনুষ্ঠানটোত যোগ দিবহি বননি বা জীব জন্তুর ক্ষেত্রে অকমান পরামর্শ দিবেন পদ্মশ্রী আমি উদ্ধব ভরালীকো মাতিছো তেখেতকো নিমন্ত্রণ জানাইছো। মুঠৰ ওপৰত এখন সর্বাঙ্গ সুন্দৰ মহোৎসৱ হবলৈ গৈ আছে আৰু ইয়াৰ লক্ষ্য হল মই পুনৰ কৈছো যে এছিয়া বিখ্যাত চিয়ানহৰ কাৰণে দুলুং অভয়াৰণ্য লক্ষীমপুৰ জিলাৰ ভিতৰত থকা অসম অৰুণাচল সীমান্তৱৰ্তী দুলুং অভয়াৰণ্যক পুনৰ এবাৰ ৰাইজৰ ওচৰত চিনাকি কৰি দিয়া বা দুলুং অভয়াৰণ্যক সংৰক্ষণ কৰাৰ ক্ষেত্ৰত চৰকাৰে লবলগীয়া যিখিনি পদক্ষেপ তাৰ প্ৰতিও সচেতন কৰা আৰু নৱপ্ৰজন্মক জৈৱ বৈচিত্ৰ তথা আমাৰ মাজত থকা বিভিন্ন জলাশয়সমূহ জলাশয়ত থকা জীৱকুলৰ বিষয়ে লগত যুবকুলৰ লগত আত্মীয়তা গঢ়ি তুলিবৰ কাৰণে চেষ্টা কৰাৰ উদ্দেশ্যে এই দুলুং মহোৎসৱ আয়োজন কৰা হৈছে আৰু ইতিমধ্যে নাহৰণি বনগাঁও মই যি স্থানত উপস্থিত আছোঁ য'ত দুলুং ফেষ্টিভেল দুলুং মহোৎসৱ উদযাপন হ'ব নাহৰণি বনগাঁৱত ইতিমধ্যে সজাই পৰাই তোলা হৈছে আৰু ইয়াত অতিথিয়ে যাতে কোনো ধৰণৰ অসুবিধা নাপায় যদি ইচ্ছা কৰে তেতিয়াহ'লে যি দুঃসাহসিক ক্ৰিয়া তাতো অংশগ্ৰহণ কৰিব পাৰিব পেৰাগ্লাইডিং ৰাফটিং জীপ চাফাৰী ৰাতি বা যিকোনো যি দুলুং অভয়াৰণ্যৰ অতি ভিতৰলৈ যোৱা ব্যৱস্থা সকলোখিনি ইয়াত কৰি তোলা হৈছে। মাত্ৰ আশা কৰিছে যিসকল উত্তৰ পূৰ্বাঞ্চলৰ প্ৰকৃতিপ্ৰেমী আছে তেওঁলোক আহক দুলুং অভয়াৰণ্যলৈ আৰু পুনৰ এবাৰ বিলীন হৈ যাওক প্ৰকৃতিৰ বুকুত আৰু নতুনকৈ চিনাকি হওক দুলুং অভয়াৰণ্যৰ লগত।